ଆଉ ଆମ ସହିତ ପୁରୀରୁ ପ୍ରିୟଦର୍ଶନ ମହାନ୍ତି ଉପସ୍ଥିତ ରହୁଛନ୍ତି ଲାଇଭରେ କ୍ଷମା କରିବେ ଆଲୋକ ଆଶୁତୋଷ ଲାଇଭରେ ଉପସ୍ଥିତ ରହୁଛନ୍ତି ଆଲୋକ ବାତ୍ୟା ଦାନା ବଳ ଗୋଟାଏ ବର୍ତ୍ତମାନ ସମୟରେ ଗଭୀର ଅବପାତରେ ପରିଣତ ହୋଇସାରିଛି ଅବପାତରେ ପରିଣତ ହୋଇସାରିଛି ବର୍ତ୍ତମାନ ପୁରୀ ପ୍ରଶାସନ ତରଫରୁ କେତେ ସଜାଗ ନେଇକି ବାତ୍ୟାକୁ ନେଇକି ଏବଂ କେତେ ପ୍ରସ୍ତୁତ ପୁରାପୁରୀ ଭାବରେ ସୂଚନା ଦିଅନ୍ତୁ ରଶ୍ମି ସମ୍ଭାବ୍ୟ ବାତ୍ୟାକୁ ନେଇ ଜିଲ୍ଲା ପ୍ରଶାସନ ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ପ୍ରସ୍ତୁତ ଅଛି ରାଜ୍ୟ ସରକାର ତ ଜିରୋ କାଜୁଆଲିଟି ଉପରେ ବିଶେଷ କରି ଧ୍ୟାନ ଦେଇଛନ୍ତି ଗୁରୁତ୍ୱ ଦେଇଛନ୍ତି କିନ୍ତୁ ଗତକାଲି ଜିଲ୍ଲାପାଳଙ୍କ ଅଧ୍ୟକ୍ଷତାରେ ଯେଉଁ ବାତ୍ୟା ପ୍ରସ୍ତୁତି ବୈଠକ ହୋଇଥିଲା ଜିଲ୍ଲାପାଳ ସବୁ ବିଭାଗର ବିଭାଗୀୟ ଅଧିକାରୀମାନଙ୍କୁ କଡ଼ା ନିର୍ଦ୍ଦେଶ ଦେଇଛନ୍ତି ସମ୍ପୂର୍ଣ୍ଣ ରୂପେ ପ୍ରସ୍ତୁତ ରହିବାକୁ ଏବଂ ବିଶେଷ କରି ପୁରୀର ଯେଉଁ ଛଅଟି ବ୍ଲକ୍ ରହିଛି ଲୋ ଲାଇନ୍ ଏରିଆ ରହିଛି ସେଠାରେ କିଭଳି ଭାବରେ ତଳିଆ ଅଞ୍ଚଳରେ ଥିବା ଲୋକମାନଙ୍କୁ ଚିହ୍ନଟ କରିକି ବାତ୍ୟା ଆଶ୍ରୟସ୍ଥଳୀକୁ ସ୍ଥାନାନ୍ତର କରାଯିବ ବାତ୍ୟା ଆଶ୍ରୟସ୍ଥଳୀରେ କିଭଳି ଭାବରେ ଶୁଖିଲା ଖାଦ୍ୟ ରନ୍ଧା ଖାଦ୍ୟ ପର୍ଯ୍ୟାପ୍ତ ପରିମାଣରେ পানীয় জল মেড মাহজুদ ৰপাৰিব সেই গুৰুত্ব দিয়া বিশেষ কৰি জিলা প্ৰশাসন সম্পূৰ্ণৰূপে প্ৰস্তুত অতি কিন্তু বড় কথা হ'ব যদি বা কথা আছে তই পুৰীৰ যি দুইট ৰশ্মি বৃহৎকায়ে বস্তু অঁ পেণ্ঠকটা বস্তি আৰু বলিয় পণ্ডা বস্তি সেই লোক মনেৰে ছনকা পচে আমি বিচেচ কৰি অঁ বলিয় পণ্ডা বস্তিৰে আপোনাৰ দেখুচোন অনেক মা মাওচী মানে বস্তিবাসিন্দা মানে আম সৈতে যোড্ঞান যিহেতু বলিয়া পণ্ডা বস্তুৰে অনেক কচা ঘৰ ৰ সমুদ্ৰ কূল ঠু বিশেষ কৰি দুইশ তিনিশ মিটৰ দূৰৰে বা অভিজ্ঞতা কণ সেইটো পচাৰি বুজিব বিচে শেকি ফনি বাত্যার করা বিভীষিকা এবং ফনি বাত্যা যেভাবে ভাবে ছাপ ছাড়ছে এমন মনর ফনি বাত্য ছাপ লিভি না বাত্যা দানা আসুছে বাত্যা দানা কু কিভাবে ভাবে আপনার প্রস্তুত হলে কে ছনকা রয়েছে মনে করে আপনার তো অনেক বাত্যা নিকট দেখছেন সমুদ্র তিনশো মিটর আপনার বস্তি বাসিন্দে কে ভয়ভীত বাত্যা এবং কে সজাগ দেখুন পুরী শহরের এই যে বলিয়া পণ্ডা বসতিটি অতি নিকটে তিনশো মিটর বর্ষ বাত্যা এটি আসুচি বা দেখোন বহুত ভয়ংকৰ অৱস্থা ৰোচ আমাৰ লোক মানে পালঘৰে ৰোমাংকে আমাৰ যেতিয়া ছাড়িকি অন্য়াগা যি জীৱন বঞ্চিত পিলা ছু ধৰি সেইবোৰক নিজ ঘৰু চিৰি হৈ যৰে চাপ বেগ পচি যোগ মানে যেতিয়া বত্যাৰে আশ্ৰয়স্থলী ৰোঁহ সেইটো তাক দেহ ক্ষতি হ'ল শৰীৰ অসুস্থ ৰোগ হ'ল কিন্তু বা অৱস্থা যা ৰ চিকিৎসা হ'ব কোনো বহুত মানে অসুবিধা ৰজাগ পূৰা হা ৰো যি বা আশ্ৰয়স্থলীকু লোক গ'লপৰা আমাৰ এই ধন জীৱন নষ্ট হ'ল তাক পুলিচ জগাপাই আমাৰ কিপৰি পচিবাচি ধন জীৱন নষ্ট নহ'ব সমস্তে সুৰক্ষিত ৰে কাৰণ বহুত কষ্ট কৰিওচী প্ৰওচী বা আছুচ ভয় ৰ মনোৰে পিলা ছোৱালী আপোনাৰ ৰে ভয়ে কে প্ৰভু কোটি যুঁজাৰ আম কেতি ৰক্ষা কৰো আমি কেমিৰে আমাক সি বঞ্চিত হ'ব কেমি কম আমাৰ দেখোন ভাল মন্দু আমু প্ৰভু কেমে শে শে কোৰিয়ে মিটৰ বেগৰে পৱন আছিল পাৰে যা আকলন কৰা যায় স্থলভাগ চৌবিশ তাৰিখ গুৰুবাৰ শুক্ৰবাৰ কেতে ভয় ভিত অতি আপোনাৰ কেতিয়া প্ৰস্তুত অতি কাৰণ বা আপোনাৰ অনেক অভিজ্ঞতা থাকিব মেঘ পৱন আমাৰ তাত জৰি পালঘৰ আৱস্থাৰে আমি পঢ়িছোঁ এবাৰ ঘৰে পানী ফুল হৈ যাওঁ অচৰাটে বৰষা হৈ গ'লে

যা ফাদৰ স্কুল ঠো ইপাল খণ্ডে আছিল সেইটা পকাই থাকোঁ মাংক ঢেইকি সবু যাক চিৰিদে আম অৱস্থা আম ঘৰ চাল দেখিবা অৱস্থাৰে ৰছো মেলাৰে চুচা মেলাৰে বাৰু আপোনাৰ কি ভয়ত অতি কি বা কাৰণ পৱন বেগ বঢ়ি পাৰে আমাৰ জৰি ঘৰ আমি পিলা মানুহ ক'ত যিবা পি ব্যৱস্থা কৰোঁ ଆଉ ପଟା ଦେ ପଟା ଦେଲେନି ସରକାର ଆମେ ଜରି କୁଳିଆ ଘରେ ପିଲା ଛୋଟ ପିଲାମାନଙ୍କୁ ଧରିକି ରହିଛୁ ଘର ବଖରାରେ କରିପାରୁନୁ ଆଉ ଖାଇବା ପିଇବା ଯୋଗାଡ଼ କରନ୍ତୁ ଆମକୁ নিশ্চিত সবুঠু বড় কথা হেৰি ৰশ্মি যি বলীয়া পণ্ডা বস্তি বাছিন্দা মানে ৰ ঘৰতে আপোনাৰ দেখি পাৰিব সেই দৃশ্য আমি দেখুছোঁ বৰ্তমান বি লোকে ৰ'দ কচা ঘৰ এই জৰি জৰি ঘৰ সেই আশ্ৰা পালিছে বৰ কথা হ'ল যদি বা আছে মহাপ্ৰভু কৰোণাৰো বা টি যাব এতিয়া সমস্তৰ প্ৰাৰ্থনা ৰহিব কিন্তু বাভাৱ্য বা্যা দানাৰ প্ৰকোপ যদি ৰবিব প্ৰভাৱ যদি ৰহিব নিশ্চিতভাৱে কচা ঘৰ সব উজু পাৰিব এতিয়া তিলমাত্ৰ সন্দেহ নাই তেনে কি জা যিব জিলা প্ৰশাচন কি খাই ব্যৱস্থা কৰিবিলা খাদ্য ৰন্ধা খাদ্য পৰ্যাপ্ত পৰিমাণৰ পানীয় জল আৰু মেডিচিনৰ ব্যৱস্থা কৰিব গত কাল জিলা প্ৰশাসন তৰফুৰু পূৰা ব্য়পক মাত্ৰ প্ৰস্তুতি বৈঠক শেষ হৈ আপোনাৰ সেই দৃশ্য দেখুবিলাকে বলীয়া পণ্ডাৰ বস্তুৰে আমি অছু প্ৰত্যেক বৰষ যেতিয়া বা বলীয়া পণ্ডা বস্তি পেণ্ঠ কথা বস্তি বৃহৎকায় বস্তি এনে যুঁজি থাতি বা সেই কৰালূপু কাৰণ বা ফনী কথা কোৱা হুডুড কথা কোৱা তিতিলি কথা কুছ কথা কোৱা ফাইলিন কথা কওঁ এই সবু বা এনে অতি আখি আগতে দেখিছো অতি নিকটৰ দেখিছো এবং সমুদ্রের স্থিতি কথা যদি কে পাক কিন্তু সমুদ্র জুয়ার বর্তমান নর্মাল অগ সম্পূর্ণ রূপে অনুকূল রয়েছে এবং খরা রয়েছে কিন্তু যে কথা আপনার কুলে রাজ্য সরকার জিরো কাজুয়ালিটি উপর ধ্যান দিয়েছেন এবং গতকালি যদি রাজস্ব মন্ত্রী লক্ষ্মী বড় প্রতিক্রিয়া গুরুত্ব দিয়েছেন এবং যেতবে বাত্যা কথা আসে পুরী র সমুদ্র কূলবী রস্তিবাসিন্দাঙ্ মনে ছনকা নিহতি ভাবে পশি গোটি প্রকার স্বাভাবিক কিন্তু বস্তি বাসিন্দা কিভাবে ভাবে সুরক্ষিত ভাবে উদ্ধার করা যাই পাব यदि आप भल लगला तेब चेल्क लाइक सेयार और सब्सक्राइब करने को जमा भी भूलु ना